হেল্ল' নমস্কাৰ খুলম্বাইন কুমৰক চুদং মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনালোঁ আৰু আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্টিং কৰি দিছোঁ দেই আৰু আগৰ ভিডিঅ'খিনি যিসকলে চাইছে আপোনালোকেতো জানেই খেৰাই পূজাৰ বাবে আমি আখৰা কৰি আছিলোঁ নাচৰ তো আজি শেষৰটো দিন আৰু আপোনালোকক অকণমান দেখুৱাবলৈ আহিলোঁ যে কেনেদৰে প্ৰস্তুতি চলাইছে কাইলৈৰ কাৰণে আৰু আজি ইয়াতে আখৰাটো হ'ব মন্দিৰতে আৰু আমি আহি পালোঁহি আৰু ঠিক আছে নহ'লে চাই যাব দেই যি দেখাব পাৰোঁ আৰু আজি লাষ্ট ডে লাষ্ট ডে আজি নচব নাই চুলি তুলি ওলাই অৱস্থা আজি প্ৰিপেৰেশ্যন চলি আছে দেই কাইলৈ খেৰাই পূজাৰ কাৰণে আজি নচাব দেই ননচোৱাই নাজানো বাৰু কিন্তু আমি ওলাই আহিলোঁ আজি নামঘৰত আছোঁ দেই আৰু দেখাই আছোঁ আপোনালোকক চোৱকচোন কেনেকৈ প্ৰস্তুতি চলাইছে দেই আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু আপোনালোকে সঁহাৰি জনাব দেই আৰু মৰম দিব আৰু আপোনালোকৰ মৰমৰ অবিহনেটো মই আধৰুৱা নহয় জানো নতুনকৈ ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ আৰু আপোনালোকে মৰম দিলে মই আৰু আগুৱাই যাম তো আপোনালোকে মৰম দিব দেই আৰু সকলোৰে এটা নিজৰ নিজৰ সংস্কৃতি নিজৰ নিজৰ ভাষা নিজৰ নিজৰ সাজ পোছাক আছে নহয় জানো তাতেই বাৰে বৰণীয়া এটা পখিলাৰ নিচিনা নহয় জানো বহুত ধুনীয়া হয় তো সকলোৰে সংস্কৃতি বেলেগ বেলেগ আৰু ভাষাও বেলেগ সাজ পোছাকো বেলেগ তেনেকৈ এক হৈছে বড়ো আৰু বড়োসকলৰ নৃত্য আপোনালোকে অকণমান উপভোগ কৰকচোন মই আপোনালোকৰ বাবে ভিডিঅ'টো বনাইছোঁ দেই আৰু মই ভিডিঅ' বনাই আছোঁ যেতিয়া মইতো ডান্স কৰিব নোৱাৰোঁৱেই তেতিয়াহ'লে আপোনালোকে বাহঁতৰ আৰু পোৱালি পোৱালিকেইটাৰ ডান্সটোকে এনজয় কৰকচোন অকণমান নাচ গানটো চলিয়ে থাকিব ৰাতিলৈকে নহয় জানো আৰু দেখুৱাইও থাকিম তাৰে আগতে আপোনালোকক এইটো দেখুৱাই লৈছোঁ কাইলৈ কি কি নিয়ম হ'ব কাইলৈ এনেও দেখুৱাম তাৰে আগতে কৈ লৈছোঁ কাইলৈ ইয়াতে দেৱ দেৱতাসকলৰ নাম লিখা হ'ব আৰু ইয়াতে গুচি দিয়া হ'ব আৰু চাকি জ্বলোৱা হ'ব আৰু ইপিনে আছে আমাৰ বাথৌ আৰু যিখিনি নিয়ম হ'ব আপোনালোককতো কাইলৈ এনেও দেখুৱামেই ক'ত ক'ত কি কৰিব আৰু মই আজি কিন্তু নাচত ওলাম দেই আপোনালোকে কিন্তু ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব কিন্তু দেই আৰু আজি তৰোৱাল ডান্স কেনেকৈ কৰে আপোনালোকক নিশ্চয় দেখাম তো মিছ নকৰিব এণ্ডলৈকে ভিডিঅ'টো চাই থাকিব ঠিক আছে আৰু ইয়াৰ কাৰণে নিয়মৰ কাৰণে ধনু বনাই আছে হ'ব দিয়ক কথা চথা বহুত পাতিলোঁ এতিয়া তৰোৱাল ডান্স অকণমান এনজয় কৰক ঠিক আছে আৰু আন্ধাৰ ইপিনে লাইটৰ পোহৰ আৰু ওপৰত জোনাক কি যে ধুনীয়া ন তো ঠিক আছে আপোনালোকে অকণমান এনজয় কৰকচোন দেই ইমান কথা কৈ থাকিলেও মানে ভাল নালাগে আৰু ঠিক আছে নহ'লে চাওক আৰু ধৰি আছোঁ
ৰাতি বহুত হৈ গ'ল আৰু কাইলৈ সোনকালে আহিব লাগে, সকলোৰে দায়িত্ব আছে। সেইবাবে শেষত অলপমান ডান্স কৰি দিছে আৰু শেষত মই অকণমানৰ কাৰণেও ওলাম দেই। আপোনালোকে মই কোনজনী আজি নিশ্চয় চিনি পাব আৰু কমেণ্ট কৰি জনাব দেই আজি মই কি পিন্ধি আছোঁ। আৰু ইভাগে আন্ধাৰ বহুত আছিলেতো, আজি কিন্তু মই ধুনীয়াকৈ ওলাইছোঁ দেই, আপোনালোকে চাওক। আৰু মই কেনেকুৱা ডান্স কৰিছোঁ ভাল নে বেয়া আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, ঠিক আছে? আৰু কালিলৈ ইয়াতে পতাকা উত্তোলন কৰিব আৰু তাতে মৃতসকলক চাকি জ্বলোৱা হ'ব। কেনেকুৱা লাগিলে? কাইলৈ সোনকালে আহিবা। বহুত মজা লাগিল দেই, আজি শেষ আছিলে, কাইলৈ খেৰাই পূজা। কেনেকুৱা লাগিলে আজি নাচি? কাইলৈ খেৰাই পূজা, পুৰা এনজয় কৰিম দেই কাইলৈ। আজি শেষ হ'ল, এতিয়া শেষ হ'ল আৰু আমি এতিয়া ঘৰ যাওঁ। কাইলৈ খেৰাই পূজাৰ কাৰণে নতুনকৈ আনিছোঁ দেই, ওচৰৰে বাহঁতৰ ঘৰৰ পৰা মানে কিনি লৈছোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব দেই। মোৰ কিন্তু বহুত ভাল লাগিছে আৰু দখনাটো চিম্পল আৰু কাইলৈ পিন্ধিবলৈ কাৰণে। আৰু ঠিক আছে দেই, ঘৰ আহি পালোহি, এতিয়া একদম ফটাফট ফটাফট কামবোৰ কৰি লওঁ, একদম লেট হৈ গ'ল দেই। হে গাইজ, আজি মোৰ ভিডিঅ'টো বহুত এটা ফণ্ড হৈ গ'ল দেই। আজি মই ষ্টাৰ্টিঙো কৰিব নোৱাৰিলোঁ আৰু এণ্ডিংটো এতিয়া এনেকৈ কৰি দিছোঁ আৰু। আৰু আহি পাইতো আপোনালোকে জানেই এজনী বোৱাৰীৰ দায়িত্ব কিমান থাকে, আৰু দায়িত্বটো মেইন হয় দেই, সেইটো বাবে নিজৰ দায়িত্বখিনি পালন কৰিলোঁ আৰু। আৰু বিশেষকৈ আজি দেউতা আৰু মই অকলশৰে ঘৰত, তো নাচি আহি ডাইৰেক্টলি ভাত চব্জি বনালোঁ। আৰু এটা কি কথা জানেনে, আজি কাৰেণ্টো নাই আৰু পানীও নাই, পানী উঠাবলৈ পাহৰি গ'লোঁ আজি দিনত, আৰু এতিয়া কাৰেণ্ট নাই, সেইটো কাৰণে বহুত প্ৰব্লেম হৈ আছিলে। আৰু ভাগ্য ভাল যে আজি ফিল্টাৰত পানী অকণমান বেছি আছিলে আৰু জাৰ দুটাত পানীও আছিলে, সেইবাবে সেইটোৰ পৰাই মিলাই মিলি কৰি যেনে তেনে ভাত চব্জি বনালোঁ আৰু দেউতাই মই খালোঁ আৰু। আৰু মা গৈছে ইপিনে, এইপিনে মানে তেজপুৰ পিনে গৈছে, তো সেইটোৱে আৰু। আৰু আজি লাষ্ট আছিলে আমাৰ প্ৰেক্টিছৰ, আৰু কাইলৈৰ কাৰণে বহুত ধুনীয়াকৈ প্ৰস্তুতি কৰিছে, বহুত বেছি ভাল লাগিছে কাৰণ মোৰো ফাৰ্ষ্ট টাইম হয়, মইতো বহুত এক্সাইটেড হৈ আছোঁ চাবৰ কাৰণে। আৰু নতুন নতুন কালচাৰৰ বিষয়ে জানিবলৈ চবৰে ইচ্ছুক হয়, নহয় জানো? মই কিন্তু বহুত ইচ্ছুক হয় নতুন খাদ্যৰ সোৱাদ, নতুন মানে সংস্কৃতিৰ সাজ পোছাক, সকলোখিনি মানে পিন্ধিবলৈ বহুত ইচ্ছা যায়, নহয় জানো? ঠিক তেনেদৰে ময়ো মানে বহুত বেছি ইচ্ছুক হয়। আৰু কিমান কি পাৰিছোঁ আপোনালোক দেখাব মই নাজানো, কাৰণ নাচিছোঁ মই অলপ অলপ, আকৌ ভিডিঅ' কৰিছোঁ, নাচিছোঁ আকৌ ভিডিঅ' কৰিছোঁ, এনেকুৱা কৰি আছোঁ দেই, কাৰণ মোৰ এক্সট্ৰাকেতো ভিডিঅ' কৰি দিয়া মানুহ নাই। তো সেইবাবে আপোনালোকৰ কাৰণেই মই ইমান কষ্ট কৰি ভিডিঅ' বনাওঁ, প্লিজ মোৰ ভিডিঅ'বোৰ মৰম দিব। আৰু থেংক ইউ ছ' মাছ, আগৰ ভিডিঅ'খিনিত মই যিমানখিনি এক্সপেক্ট কৰোঁ আপোনালোকৰ পৰা তাতকৈ বহুত বেছি মৰম দিছে, আৰু আগন্তুক দিনলৈকো আপোনালোকে এনেদৰেই মৰম দিব বুলি মই আশা কৰি ৰাখিছোঁ। আৰু ময়ো আপোনালোকক যিমান পাৰোঁ নিজৰ কালচাৰ আৰু সকলোখিনি সোৱাদ, মানে খাদ্যৰ সোৱাদ, সাজ পোছাক, সকলোখিনি দেখাই যাবলৈ চেষ্টা কৰিম। আৰু নিজৰ জীৱনৰ সকলোখিনি যেনেকৈ মই পাৰ কৰোঁ সেই সময়খিনি ধৰি ৰাখিব বিচাৰোঁ, আৰু আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিম, কাৰণ আপোনালোকেও মোৰ পৰিয়াল, নহয় জানো? আৰু মানুহৰ জীৱনটোনো কি আজি আছোঁ কালি নাই, নহয় জানো? সেইবাবে জীয়াই থাকোঁতে আমি যেনেদৰে ইচ্ছা তেনেদৰেই থাকিব লাগে, আৰু চবৰে লগত একদম খোজ, মানে দিল খোলকে যি নাচাহিয়ে, নহয় জানো? মানুহৰ জীৱনটোতো একো ভৰসাই নাই, মোৰ সেইটোৱে আৰু দেই। আপোনালোকে কিভাবে কমেণ্ট কৰি জনাব, মোৰ সেইটোৱে আৰু, মানুহৰ জীৱনটো একো নাই, নহয় জানো? লৈও অহা নাই, নিবও নোৱাৰোঁ, সেইটো বাবে যিদিনা আমি গুচি যাম সেইদিনা কাম নাই আৰু। সেইবাবে জীয়াই থাকোঁতেই যিখিনি কৰিব মন, মাথো বেয়া ৰাস্তাত যাব নালাগে, মানুহ মাত্ৰই ভুল, নহয় জানো? তো ভুল হৈ যাব পাৰে, তো তাত কোনো কথা নাই। সেইবাবে আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে কেনেকুৱা লাগে কমেণ্ট কৰি জনাব নাপাহৰিব দেই, আপোনালোকৰ কমেণ্টৰ পৰাইতো মই উৎসাহ পাওঁ।
আপোনালোকে যদি ভাল ভাল কমেণ্ট কৰে আৰু মোৰ ভুলখিনি যদি দেখাই দিয়ে ভাবকচোন কিমান মোৰ ভাল লাগে। আপোনালোকে কমেণ্ট কৰে সঁচা, কিন্তু মোৰ ভাল লাগে বহুত। তো সেইবাবে আৰু তো ক্ষমা কৰিব দেই, আজি কিন্তু মই হেল্ল' গাইজ নমস্কাৰ সেইটো ক'ব নোৱাৰিলোঁ, কাৰণ জানেই আৰু বহুতখিনি দায়িত্ব থাকে। দায়িত্ব মানে কি আৰু, ঘৰৰ ইটো সিটো কাম, তো মানে হঠাতে আৰু ভিডিঅ'টো ষ্টাৰ্টিং কৰিব লগা হৈ যায়। তো সেয়াই আৰু, আৰু এয়া আহি মেলি আৰু যিকোনো কাম চাম কৰিলোঁ, এতিয়া ভাত চাত খাই মেলি শুই যাম আৰু দেই। কাইলৈ বিশেষকৈ সোনকালে উঠিব লাগিব, কাৰণ 9 বজাৰ পৰা ষ্টাৰ্টিং হ'ব বোলে। তো আপোনালোকক কাইলৈনো কি দেখাব পাৰোঁ মই নাজানো, তথাপি মই যিমান পাৰোঁ আপোনালোকক দেখুৱাই যাম দেই। যিখিনি মানে হয় আৰু সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, ঠিক আছে? তো কি কৰিম, আহি পোৱাৰ পৰা মানে ইমান লাষ্ট বিচ নাইকিয়া নিচিনা হৈ গৈছে নহয়, মানে পটককৈ মানুহৰ লগত মই ফ্ৰী হৈ যাওঁতো, সেইবাবে আৰু। আৰু মানুহকনো লাষ্ট কৰি বা ভয় কৰি একো লাভ নাই নহয় জানো, মানুহ সদায় মানে স্পষ্ট হ'ব লাগে, মই স্পষ্টই হয়। সেইকাৰণে মই যিখিনি কম, যিখিনি কৰিম, মই যিখিনি কৰি থাকোঁ, মই এইখিনিয়ে আপোনালোকৰ আগত দেখাওঁ। আৰু ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই, আৰু ওচৰত থকা বেল আইকনটো টিংকৈ বজাই দিব যাতে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'খিনি আপোনালোকে পাই থাকে, নহয় জানো? তো ঠিক আছে, নহ'লে আজিলৈ মই সঞ্জয় আৰু মনু ক্রিয়েশ্যনৰ পৰা বিদায় মাগিলোঁ দেই। কাইলৈ লগ পাইছোঁ, আপোনালোকক সকলোৱে ভালে থাকিব আৰু খুশ থাকিব মোৰ নিচিনাকৈ, হাঁহিৰ মাজতো মানে কি আৰু দুখৰ মাজতো হাঁহি। তো হাঁহিয়েই মেইন, মানুহেতো কন্দুৱাব চবেই পাৰে কিন্তু হঁহুৱাব কোনো নোৱাৰে, হয় নাই? সেইটোৱে আৰু। ঠিক আছে, বাই বাই।